স্বয়ংভূ পুলিচৰ বেহত জাতীয় সংগঠন আইনৰ সহায় নলৈ স্বেচ্ছাই চলাইছিল তালাচী অভিযান। আজৰা আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ বীৰ লাচিত সেনাৰ ছয়গৰাকী সদস্য। বৰঝাৰ বিমানবন্দৰৰ সমীপৰ ইকম টাৱাৰত এছ এছ চি পৰীক্ষাত ভুৱা পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিবলৈ অহাৰ অভিযোগ তুলি মঙলবাৰে বীৰ লাচিত সেনা নামৰ জাতীয় সংগঠনটোৰ সদস্যই ভাবুকি দিছিল পৰীক্ষাৰ্থীক। পৰীক্ষা চলি থকাৰ সময়তে ভুৱা নথি পত্ৰৰে পৰীক্ষা দিবলৈ অহাৰ অভিযোগ তুলি লাচিত সেনাৰ দলটোৱে সৃষ্টি কৰিছিল উত্তপ্ত পৰিস্থিতি। কেৱল ইমানেই নহয়, পৰীক্ষাৰ্থীসকলৰ এডমিট আৰু নথি পত্ৰ কাঢ়িও লৈছিল সংগঠনটোৰ সদস্য কেইজনে। ইয়াৰ পিছতে এই ঘটনাটোত আজৰা আৰক্ষীয়ে হস্তক্ষেপ কৰি আইন হাতত তোলা সংগঠনটোৰ ছয় সদস্যক গ্ৰেপ্তাৰ কৰে। তপন শৰ্মা, বিকাশ অসম, জয়ন্ত শৰ্মা, বিক্ৰম কলিতা, কাৰুণ্য স্বৰ্গীয়াৰী আৰু ৰাজেশ দেউৰী এই ছয় যুৱকৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ নটাকৈ ধাৰাত গোচৰ ৰুজু কৰি আটাইকেইজনৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰে। আৰক্ষীৰ দাবী, যিসকল পৰীক্ষাৰ্থীৰ নথি পত্ৰ এডমিট কাৰ্ড ভুৱা বুলি স্বয়ংভূ সমাজৰক্ষক কেইজনে দাবী তুলিছিল সেইসকলৰ নথি পত্ৰ ভুৱা নাছিল। আনহাতে ঘটনাৰ সময়ত আৰক্ষীৰ সৈতেও সহযোগ নকৰি তৰ্ক বিতৰ্কত লিপ্ত হৈছিল ধৃত ছয় যুৱকে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। স্বয়ংভূ পুলিচৰ বেহত জাতীয় সংগঠন আইনৰ সহায় নলৈ স্বেচ্ছাই চলাইছিল তালাচী অভিযান। আজৰা আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ বীৰ লাচিত সেনাৰ ছয়গৰাকী সদস্য। বৰঝাৰ বিমানবন্দৰৰ সমীপৰ ইকম টাৱাৰত এছ এছ চি পৰীক্ষাত ভুৱা পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিবলৈ অহাৰ অভিযোগ তুলি মঙলবাৰে বীৰ লাচিত সেনা নামৰ জাতীয় সংগঠনটোৰ সদস্যই ভাবুকি দিছিল পৰীক্ষাৰ্থীক। পৰীক্ষা চলি থকাৰ সময়তে ভুৱা নথি পত্ৰৰে পৰীক্ষা দিবলৈ অহাৰ অভিযোগ তুলি লাচিত সেনাৰ দলটোৱে সৃষ্টি কৰিছিল উত্তপ্ত পৰিস্থিতি। কেৱল ইমানেই নহয়, পৰীক্ষাৰ্থীসকলৰ এডমিট আৰু নথি পত্ৰ কাঢ়িও লৈছিল সংগঠনটোৰ সদস্য কেইজনে। ইয়াৰ পিছতে এই ঘটনাটোত আজৰা আৰক্ষীয়ে হস্তক্ষেপ কৰি আইন হাতত তোলা সংগঠনটোৰ ছয় সদস্যক গ্ৰেপ্তাৰ কৰে। তপন শৰ্মা, বিকাশ অসম, জয়ন্ত শৰ্মা, বিক্ৰম কলিতা, কাৰুণ্য স্বৰ্গীয়াৰী আৰু ৰাজেশ দেউৰী এই ছয় যুৱকৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ নটাকৈ ধাৰাত গোচৰ ৰুজু কৰি আটাইকেইজনৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰে। আৰক্ষীৰ দাবী, যিসকল পৰীক্ষাৰ্থীৰ নথি পত্ৰ এডমিট কাৰ্ড ভুৱা বুলি স্বয়ংভূ সমাজৰক্ষক কেইজনে দাবী তুলিছিল সেইসকলৰ নথি পত্ৰ ভুৱা নাছিল। আনহাতে ঘটনাৰ সময়ত আৰক্ষীৰ সৈতেও সহযোগ নকৰি তৰ্ক বিতৰ্কত লিপ্ত হৈছিল ধৃত ছয় যুৱকে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।